দেউতা আৰু মায়ে সদায় খুন্তি খুৰাৰ কথা পাতিয়ে থাকে। মায়েতো কান্দিয়ে পেলায়। তোমাৰ মায়ে নহয়, খুন্তি খুৰা খুব মৰম কৰিছিলে আৰু সিও তোমাৰ মাক খুব ভাল পাইছিলে জানা। মই একো বুজিয়ে নাপাওঁ, খুন্তি খুৰাক কিয়নো ঘৰলৈ নাহা হ'ল। পাহি কি লেকচাৰ মাৰি আছা, মাই মাতিছে খাবলৈ লৈ আহা। বোলা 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 নহলে মায়ে গালি পাৰিব। দেউতা বোলে আজি বাছ ষ্টেণ্ডত বহি আছে, মাজে মাজে কাৰোবাক খুন্তি খুন্তি বুলি মাতিছিলো। তোমাক কোনে ক'লে? দিবাকৰে ক'লে। দিবাকৰ মানে তোমালোকৰ অফিচৰ যে দিবাকৰ ৰাভা? অঁ, সি তাৰ মাক দেউতাকৰ কাৰণে টিকট কাটিবলৈ গৈছিল। খুৰাদেউ ঢুকোৱা এবছৰ মানে হ'ল নহয়? হয়, কালি বছৰীকা তিথিটো আছে। অঁ, তুমি সেইকাৰণে আহিলা। বৰ্তমান তোমাৰ পষ্টিং ক'ত? নাই, মই VRS লৈ গুচি আহিলোঁ। বৰ্তমান ঘৰতে আছোঁ, চাওঁ কিবা এটা কৰিম। ভালেই কৰিলা, ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহিলা। আৰ্মিত বৰ কষ্ট হয় নেকি? শাৰীৰিক কষ্ট গাত নালাগে, কাৰণ তাৰ বাবে আমাৰ ট্ৰেইনিং আছে। কিন্তু কেতিয়াবা মানসিক দ্বন্দ্ব নোহোৱা নহয়। কি কৰিবা, উপায়তো নাই, ডিউটি ইজ ডিউটি। আমাৰ খুন্তিৰো কিবা এটা মানসিক দ্বন্দ্ব আছিল নিশ্চয়, তুমি তাৰ খবৰটো জানা নহয়? আজি দুদিনমান আগতে ছাৰক ৰাস্তাত লগ পাইছিলোঁ। অহ, দেউতাই ক'লে? নাই, ছাৰে কোৱা নাই, আৰু ময়ো সেই বিষয়ে ছাৰক একো সোধা নাই। নুসুধি ভালেই কৰিলা, সোধাহেঁতেন খুন্তিৰ কথা কৈ কৈ দেউতাই তোমাক আমনি লগাই দিলেহেঁতেন। ছাৰ ঘৰত নাই নেকি? আছে, নিজৰ ৰুমতে আছে চাগৈ। ৰুম মানে নিজৰ ৰুমটোতে খুন্তিৰ সমস্ত বস্তু সুমুৱাই লৈছে। খুন্তিৰ ক্ৰিকেট বেট, ফুটবল, খুন্তিয়ে অঁকা ছবিবোৰ, গীটাৰখন, সমস্ত বস্তু। সেইবিলাকৰ মাজতেই খুন্তিৰ উপস্থিতি অনুভৱ কৰে চাগে। নাজানো কি কৰে, কিন্তু সেইবোৰ কাকো চুবলৈও নিদিয়ে, আঁতৰাবলৈও নিদিয়ে, নিজেই চাফা কৰে। খুন্তিৰ দৰে ইমান প্ৰতিভাৱান ল'ৰা এজন কিয় এনেকুৱা হ'ল বাৰু? প্ৰতিভা থাকিলেই নহ'ব, তাক সঠিক কামত লগাব পাৰিব লাগিব। যেনে তুমি চিভিল ইঞ্জিনিয়াৰ এজন হৈ পেলাই কেৰাণীৰ কাম কৰি আছা। আৰু কি কৰিব লাগিছিল? হাতত কৰ্ণি লৈ ৰাজমিস্ত্ৰী হ'ব লাগিছিল নেকি? নালাগে ৰাজমিস্ত্ৰী হ'ব, কিন্তু কিবা এটাতো কংক্ৰিট কাম কৰা। কিয়, কামটো কৰিয়ে আছো। তোমাক বিয়া কৰালো, ছোৱালী এজনী জন্ম দিলো, আৰু কি কৰিব লাগিছিল? হ'ব, তোমাক কথা কৈ লাভ নাই, এই চাহ খাই লোৱাচোন। বৌ, মই জানিছিলো আপুনি এনেকুৱা কিবা এটা কৰিব বুলি। ভাল লাগিছে, তুমি খুন্তিৰ লগৰ, খুন্তি অহা যেন লাগিছে। খুন্তি আহি মোৰ লগত এনেকৈ কথা পাতিব, তুমিও যে কথা কোৱা। তুমি পিছে বিয়া বাৰু পাতিলা নাই? এক্স আৰ্মি অফিচাৰ এটালৈ বিয়া হ'বলৈ কোন ছোৱালী আগবাঢ়ি আহিব বৌ? এক চলা আকৌ কেতিয়া, এতিয়াতো বিয়া বাৰু পাতিবলৈ আৰু সুবিধা হ'ল। ছোৱালী আগবাঢ়ি নাহিলে আমি আগবাঢ়ি যাম। ছোৱালী ঠিক কৰা দায়িত্বটো আমাৰ এওঁকে দিয়া, সেইটোৱে ভাল। আজিকালি ল'ৰাই ছোৱালী নিজে ঠিক কৰে। নকৰে, ল'ৰাই ছোৱালী ঠিক নকৰে, ছোৱালীয়েহে ল'ৰা ঠিক কৰে। একেই কথা নহয়? একেই কথা কিয়, উকাইহে অনিৰুদ্ধক সপোনত দেখিছিল, অনিৰুদ্ধই দেখা নাছিল নে কি কোৱা বিমান? বৰ্তা, অবৰ্তা। অ' মিলি, তুমি কেতিয়া আহিলা? এইমাত্ৰ, লওক
চৰপত খাম। চৰপত তুমি আনিলা যে? নহয়, মায়ে আপোনাৰ কাৰণে চাহ কৰি আছে, ময়ে সেইকাৰণে আপোনাৰ কাৰণে চৰপত গিলাচ লৈ আহিলোঁ। খাওক আপুনি। বৰ্তা, আপোনাৰ টোপনি আহিছিল নহয়? আজি টোপনি নাহে বুজিছা? দিনতে য'তে এখন সুবিধা পাওঁ তাতে মই টোপনিয়াই লওঁ আৰু। আপোনাৰ খুব ভাগৰ লাগিছে নহয়, নে গাটো বেয়া বৰ্তা? দেহৰ ভাগৰ নহয় অ, মনৰ ভাগৰ। তথাপিও তাক বিচাৰি পোৱা নাই। ঠিকনাবিহীন যাত্ৰীক বিচাৰি কি লাভ হ'ব বৰ্তা? তুমিওতো তাৰ ঠিকনা নাজানা। জনাহেঁতেন মই সেই ঠাই ওলালোগৈ আৰু ক'লোহেঁতেন। বোলা, তোমাৰ দেউতা তোমাৰ বাবে ৰৈ আছে। তোমাৰ প্ৰেমৰ সাধনাই তাক যেন উভতাই আনক মা, মই তাকেই কামনা কৰিছোঁ। হ'ব বৰ্তা, আপুনি চৰবতখিনি খাওক। হেল্ল' হেল্ল' মিলি, ভালে আছা? তোমাৰ ভালনে? বহুত দিন আমাৰ এফালে দেখোন অহাই নাই। দেউতাই মাজে মাজে তোমাৰ কথা সুধি থাকে, আহিবাচোন। তোমাক দেখিলে, তোমাৰ লগত কথা পাতিলে দেউতাই ভাল পায়। তেখেত আজি আমাৰ ঘৰলৈ আহিছিল। এ হয়, মই কৈছোঁ নহয়, তোমাক চাবলৈকে গৈছিলে। মোক কিন্তু এতিয়ালৈকে একো কোৱা নাই। বৰ্তাৰ স্বাস্থ্য আগতকৈ বেয়া হৈছে নবৌ। বেয়া নহ'বনে? পুতেকৰ চিন্তাত ৰাতি ৰাতি টোপনি নাই, খোৱা বোৱাৰো কোনো ৰুচি নাইকিয়া হৈ গৈছে। আগতে মোক ইখন সিখন বনাবলৈ কৈছিল, এতিয়া কিন্তু একোৱেই নকয়। আজি মোৰ মানুহজনক দেখি বেয়াই লাগিছে, খুব ভাগৰুৱা যেন লাগিছে। খোৱা বোৱা ভালদৰে নকৰে নেকি নবৌ? ক'লো নহয়, কি খাইছে কি নাখাইছে একো গমেই নাপায়। খোৱাৰ পৰিমাণো আগতকৈ কমি গৈছে। জোনটিদাক ক'বচোন ডক্টৰৰ ওচৰলৈ লৈ যাবলৈ। দেউতাৰ দেহৰ বেমাৰ একোৱেই নাই, ঘূৰিয়ে ফুৰিয়েচোন। এওঁ আজিকালি দেউতাৰ লগত কথা বতৰা নপতাই হ'ল। কিয় জানো, দেউতাক ফেচ কৰিবলৈ টান পোৱা হ'ল। খবৰ খাতি মোৰ পৰাই লয়। কথাটো জানো ভাল হৈছে। মই অকলে কি কয় জানা? হ'ব দিয়া, তুমি আছা, পাহি আছে, তোমালোকে দেখোন অনবৰতে দেউতাৰ লগত কথা পাতিয়েই থাকা। তুমি এওঁক এবাৰ ক'বাচোন। মইনো কি ক'ম, বাপেক পুতেকৰ মাজৰ সম্পৰ্কত অইনে কথা ক'বলৈ টান। ঠিকেই কৈছা, মই বোৱাৰী হ'লে কি হ'ব? মইতো এদিন খঙতে তেওঁক কিবা কিবি কৈয়ে দিলোঁ, এওঁ মোক খুব বেয়া পালে। দুদিনমানলৈকেতো মোক বাট বুলি কৰা নাছিল। তুমি ভাগি নপৰিবা নহ'ব। মইনো তোমাক কি ক'ম, বোৱাৰী হিচাপে বাপেক পুতেকৰ সম্বন্ধটো ভালদৰে ৰখাৰ তোমাৰো কিছু দায়িত্ব আছে, তুমি চম্ভালিবা। হ'ব দিয়া, এতিয়া ৰাখোঁ, এদিন আহিবাচোন। হ'ব দিয়া, এতিয়া থওঁ, লগ পাম। তোৰ ডাঙৰ দাদা আহিলে ঘৰত কিয় নাথাকে সেইটো কথাহে নুবুজিলোঁ। ঘৰত বুঢ়া আছে কাৰণে সি দেউতাৰ লগত কথা পাতিব নিবিচাৰে। কিয়? দেউতাৰ স্মৃতি ভ্ৰম হৈছে, সি দেউতাৰ লগত কথা পাতিব নিবিচাৰে। তার লড়া ছোৱালীও বলিয়া মানুষের লগত কথা নাপাতে। লাহে রব স্যার। বহক বহক স্যার। ওই তুই কলিং মিটি বজাই দিছ। হে ভগবান, কি হ'লনো?
তারপর বুড়া এক্সাইজ ডিপার্টমেন্টর কমিশনার আছে। বুড়া মানে দেউতাকর কথা কইছে? ও হুঁয়ে বাঁয়ে বহুত টাকা উপার্জন করলে, ডাঙর লড়াটো আলাহর লাড়ু আছিল। কিবা এখার কথা আছে নয়, মাটির থলে পড়ুয়ায় খায়, মূরত থলে উকনিয়ে খায় নাকি? ঠিক আছে কই যা। বাইদেউজনীক ইয়াত নপঢ়ায়, দিল্লীত পড়ায়, দিল্লীলৈ গল। পাখি গজিল, উড়া মারিলে। উড়া মারিল মানে এবরদলে নি? নহয়, বিহারী লড়া তাক ফসাই ললে। বিয়া হলনে পিছে? এক্সাইজ কমিশনারর জিয়েক ভাই ইয়াত ধুমধামেরে বিয়া পাতি দিলে। বিয়াও হল, ডিভোর্সও হল। মা বেচিরিজনী বড় সহজ সরল আছে, এইবিলাক দুঃখতে ঢুকাই থাকে। বাইদেউ এতিয়া কি করে আছে? এতিয়া মোৰ দিব কথায় প্রতিয়ে মোৰ শ্রীমতীর দুঃখ খুচৰি ডাঙর দা। এতিয়া তেখেত বর্তমান সিঙ্গাপুর, এই যে গোল গোলেই আহেনে মাজে সময়ে? আহে, আলহী অহাদি আহে, আহিলেও ঘরত নাথাকে। তহঁতর মস্ত ঘরটো থকার ঠাই নাই নেকি? সেই মস্ত ঘরটো এতিয়া এনেই পড়ে আছে। কেউ যে সজাইছিল সেই ঘরটো? ভাবিছিল সাগে ঘরের আটাইবোর একেলগে একগোট হয়ে থাকিব, পুতেক বোয়ারিয়েক নাতি নাতিনী। আশা মানুষে আশা করে। তোর ডাঙর দাদা আহিলে ঘরত কিয় নাথাকে সেই কথাহে নুবুঝিল? ঘরত বুড়া আছে কারণে সি দেউতার লগত কথা পাতিব নিবিচারে। কিয়? দেউতার স্মৃতি ভ্রম হয়েছে, সি দেউতার লগত কথা পাতিব নিবিচারে। তার লড়া ছোৱালীও বলিয়া মানুষের লগত কথা নাপাতে। মইতো এটা সময়ত তেওঁলোকৰ কাৰণে অপদার্থ আছিলোঁ, কিন্তু আজি দেউতা বাইদেউক মই সম্ভালিবলগা হৈছে। দেউতাই অর্জা ইমানবোৰ টকা পয়সায় দেউতাক জানো সুখ দিব পাৰিছে? তেখেতৰ দৈহিক অৱস্থা কেনেকুৱা? নাই, ভাল নহয়। মানুহজনে এতিয়াও অনবরতে মোকেই বিচাৰি থাকে। ইনসুলিনো ময়ে দিবলগা হয়, দৰব পাতি আনে আনি দিলে নাখায়, মই দিলেহে খায়। তোর কিছু অসুবিধা হৈছে? নাই, মই অসুবিধা বুলি ভবা নাই, কিন্তু মানুহৰ ভাগ্যখন চাই কলেজত পঢ়া দিনটোলৈকে দেউতাই মোক গালিয়েই পাৰি থাকিলে। মানুহৰ আগত মোৰ কথা নকয়, দাদা বাইদেউৰ কথা কৈহে গৌৰৱ কৰে। হলেও তহঁতৰ পিতা পুত্ৰ সম্পৰ্কটো কলৈ যাব? লাহে লাহে ৰব স্যার। বহক বহক স্যার। ঐ, তই কলিং মিটি বজাইছ? হে ভগবান, কি হলনো? বিশেষ একো হোৱা নাই বাইদেউ, কপালত অকণমান দুখ পাইছে আৰু হাতত অকণমান দুখ পাইছে। মই বাইদেউ অটোৰ ভিতৰতে বহি আছিলোঁ, মই দেখিছোঁ দূৰৰ পৰা স্যার খোজকাঢ়ি আহি আছে, হাতত এটা ছাতি। ছাতিটো গাড়ীৰ ভিতৰতে থাকি গ'ল বাইদেউ। ঐ, এই ছাতিটো লৈ আছোঁ বাৰু। তাৰপিছত আৰু কি হ'ব বাইদেউ? অ' বাইদেউ, আজিকালি সেই ষ্টাণ্টমেন ওলাইছে নহয়, এনেকৈ এনেকৈ বাইক চলায়, সিহঁতক ছাইড দিবলৈ গৈ ছাৰ মাটিত বাগৰি পৰিল। মোৰতো একেবাৰে ঘূৰাই গ'লে। ভাগ্যে একো নহ'ল, ছাৰে কপালত অকণমান দুখ পাইছে। আপোনালোকৰ বহুত কষ্ট হ'ল নহয় বাইদেউ। এইটো লওক, ছাৰক আমি জানো নহয় বাইদেউ, ছাৰে আমাক পঢ়ুৱাইছিলে। আপোনালোকক বহুত বহুত ধন্যবাদ। ছাৰ, এই চশমাযোৰ লওক, আমি এতিয়া আহোঁ। অ, এক মিনিট, আপোনালোকৰ অটো ভাড়া? নাই নাই বাইদেউ, আমি পইচা ল'ব নোৱাৰোঁ। এই কি পইচা ল'ব নোৱাৰোঁ? নাই নাই, নালাগে। কেনেকৈ চলাবা? টকা এশ দি দিয়া। নাই নাই, নালাগে বাইদেউ। এই বয়সত ছাৰ আপুনি ৰাস্তাত এনেকৈ ঘূৰি নুফুৰিব, দিনকাল ছাৰ বৰ বেয়া, কেতিয়া খুন্দা মাৰি থৈ যায় ছাৰ আপুনি গমেই নাপাব। মই বাৰু বুঢ়া মানুহ, খুন্দা খাই মৰি গ'লেও একো নাই, কিন্তু সিহঁত সেই ডেকা ল'ৰাকেইটা কিবা যদি হয় মাক বাপেকৰ কি অৱস্থা হ'ব? আমি এতিয়া আহোঁ বাইদেউ, ছাৰক পাৰিলে এবাৰ ডক্টৰক দেখুৱাই ল'ব। ভাল বাৰু, আহিছোঁ বাইদেউ। ছাৰ আহিছোঁ, ছাৰ আহোঁ দিয়ক। যোৱা, মই কিন্তু ডাক্তৰৰ ওচৰলৈ নাযাওঁ দেই, মোৰ একো চিৰিয়াছ হোৱা নাই। তুমি এটা কাম কৰা, বাথৰুমৰ গীজাৰৰ ছুইচটো দিয়া, ভালকৈ গৰম পানীৰে গাটো ধুই লওঁ। ককাক আজি আগতে কিয় ভাত দিলা? ককাৰ এক্সিডেণ্ট হৈছে, তুমি দেখা নাই জানো? খুন্তিখুৰাক বিচাৰি ফুৰোঁতে কেতিয়াবা ডাঙৰ অঘটন ঘটিব। মই ঘৰলৈ নাহিলে তোমালোকে জানো বিচাৰি নুফুৰিবা? তুমি আকৌ ঘৰলৈ কিয় নাহিবা? কি যে কথাবোৰ কোৱা নহয়। মায়ে কৈছে আজি আবেলি আমি ডক্টৰলৈ যাম। কিয়? তোমাৰ গা বেয়া নেকি? মোৰ নহয় নহয়, তোমাৰহে এক্সিডেণ্ট হোৱা নাই জানো? তোমাৰ মোক ডাক্তৰৰ দৰৱ দিছে নহয়, এয়া চোৱা বান্ধি উঠিছে এয়া। মই নাজানো দেই, মায়ে কৈছে আবেলি ডক্টৰলৈ যাব লাগিব, বেজি দিব দেই।
ঠিকে নাই মানে এক্সিডেন্ট কেনেকৈ ক'ত অ' মাই গড এতিয়া এতিয়া দেউতাই কি কৰিছে চাবা আকৌ বাথৰুমত আকৌ পৰিব অঁ অঁ ঠিক আছে ঠিক আছে ঠিক আছে মই যাওঁতে ডক্টৰ খান্নাৰ চেম্বাৰত এপইণ্টমেণ্ট এটা লৈ যাম অঁ অঁ ঠিক আছে ককাক আজি আগতে কিয় ভাত দিলা ককাৰ এক্সিডেণ্ট হৈছে তুমি দেখা নাই জানো খুন্তি খুৰাক বিচাৰি ফুৰোঁতে কেতিয়াবা ডাঙৰ অঘটন ঘটিব মই ঘৰলৈ নাহিলে তোমালোকে জানো বিচাৰি নুফুৰিবা তুমি আকৌ ঘৰলৈ কিয় নাহিবা কি যে কথাবোৰ কোৱা নহয় খুন্তি খুৰা আৰু তুমি একেই নেকি এতিয়া ভাত খোৱা আৰু চিধা গৈ বিচনাত শুই থাকাগৈ শুবলৈ যোৱাৰ আগতে মই কিন্তু এবাৰ ককাৰ ওচৰৰ পৰা আহিম নালাগে নেকি এতিয়া ককাৰ ওচৰলৈ যাবলৈ তুমি ককাই ৰেষ্ট লৈছে ডিষ্টাৰ্বহে হ'ব ককা শুই থাকিলে মই নজগাও নহয় এনে চাইহে আহিম তুমিও ককাৰ দৰে একেই কথা ক'লে নুশুনা অ' মা খুন্তি খুৰা একে আছিল নেকি কথা নুশুনা মই নাজানো নাজানো নে নোকোৱা উহ তোমাৰ লগত মানুহ পাগল হৈ যাব দেই তোমালোকে জানো এতিয়ালৈকে পাগল হৈছা নাই হোৱা খুব সোনকালে হ'ম এফালে ককাক আনফালে নাতিনীয়েক ককাইনো তোমালোকক কি কৰিলে তেওঁতো মোৰ দৰে এনেকৈ কথা পাতি নাথাকে কথা কৈ নাথাকিলে কি হ'ব ঘূৰি নুফুৰে জানো খুন্তি খুৰাক বিচাৰি আজি হ'লেই নহয় এক্সিডেণ্ট ককাক গধূলি ডাক্তৰ তালৈ নিব লাগিব ককাক ডক্তৰ তালৈ নিবা মোৰ যাম কিন্তু দেই নালাগে তুমিয়ে মই ঘৰত থাকিম দেউতাই লৈ যাব দেউতাই নোৱাৰিব পাৰে মই থাকিলে ককাই ভালো পাব আৰু ভয়ো নাখাব হয় নেকি হ'ব দিয়া এতিয়া তুমি ভাতকেইটা খাই লোৱাচোন ককা মই ভাত খাই আহিলো আজি তুমি মোক এৰি পেলাই ভাত খাই দিলা তোমাৰ মায়ে জোৰ জবৰদস্তি খুৱাই দিলে মোক অ তোমাৰ আজি এক্সিডেণ্ট হৈছে নহয় সেইকাৰণে চাগে হ'ব পাৰে অ তুমি দেখোন আজি হোমৱৰ্ক কৰিয়ে পেলালা ভালেই কৰিলা মায়ে কৈছে আজি আবেলি আমি ডক্টৰ তালৈ যাম কিয় তোমাৰ গা বেয়া নেকি মোৰ নহয় নহয় তোমাৰহে এক্সিডেণ্ট হোৱা নাই জানো তোমাৰ মোক ডাক্তৰৰ ওচৰত দিছে নহয় এয়া চোৱা বান্ধি উঠিছে এয়া মই নাজানো দেই মায়ে কৈছে আবেলি ডক্টৰ তালৈ যাব লাগিব বেজি দিব দেই তোমাক এতিয়া শুই থাকিবলৈ কৈছে টোপনি আহিলেহে শুম চকুমুদি বিচনাখনত পৰিছিলোঁ টোপনিয়ে নাহিলে সেইকাৰণে উঠি পেলাই খুন্তিলৈ এখন চিঠি লিখিলোঁ আজিও চিঠিখন অলপ বেলেগ ধৰণে লিখিছোঁ কোৱাচোন কি লিখিছা ৰবা দেই মই থৈ লওঁ হাতখনৰ বেণ্ডেজটো আছে নহয় কি লিখিলোঁ জানা মৰমৰ খুন্তি তোক বিচাৰি বিচাৰি ভাগৰ লগাত মই আজি মিলিনতৰ ঘৰলৈ গৈছিলোঁ মিলি ঘৰত নাছিল তাইও মোৰ দৰে তোক বিচাৰি ওলাই গৈছিল অলপ পিছত তাই আহিল তাই আগৰ দৰেই আছে কেৱল চকুৰ গুৰিত কোলা পৰিছে তাইৰ কথা পাতি মই যি বুজিলোঁ তাইও মনটোক মনাব পৰা নাই তাই ৰৈ আছে তোৰ কাৰণে মই ভাবিছোঁ তই আহিলেই তাইক লৈ আহিম আমাৰ ঘৰলৈ পৰিও ভাল পাব আৰু পাহিও ভাল পাব খুন্তি খুৰাৰ বিয়া কথা কৈছা ন ককা মিলিবা আমাৰ ঘৰলৈ কইনা হৈ আহিলে কিমান যে ভাল লাগিব আগতে খুন্তি খুৰাক আহিবলৈ দিয়াচোন খুন্তি খুৰা সোনকালে নাহেনো কেলে সেইটোৱেইটো নাজানো